মই তেখেতসকলক সুধিব বিচাৰিছো যে মই বিজেপিলৈ কিয় যাব লাগে, মই বিজেপিলৈ কিয় যাব লাগে? এক নম্বৰ মোৰ প্ৰশ্ন, যিসকল সংবাদ মাধ্যমে মুখ্যমন্ত্ৰীয়ে আমুক মই বিজেপিলৈ যাব লাগিব ডাঙৰকৈ বজাই দিয়ে, মই তেওঁলোকক সুধিছোঁ যে মই যদি বিজেপিলৈ যাওঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'ব নেকি, মই যদি বিজেপিলৈ যাওঁ সেইদিনাখন চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি হ'ব নেকি? কেতিয়া কৈছে এই কথাটো? এটা মাইণ্ড গেম, এটা চাইকলজিকেল ৱাৰ, মনস্তাত্ত্বিক এখন যুদ্ধ মুখ্যমন্ত্ৰীয়ে খেলিব বিচাৰিছে। কি মনস্তাত্ত্বিক যুদ্ধ, কি মাইণ্ড গেম খেলিছে? যেতিয়া কংগ্ৰেছে ক'ব, দেৱব্ৰত শইকীয়া, অখিল গগৈ যেতিয়া ক'ব যে ছয় জনগোষ্ঠী জনজাতিকৰণ কেলৈ নহ'ল, তেতিয়া তেখেতে ক'ব ভূপেন বৰা বিজেপিলৈ আহিব। মই যদি প্ৰশ্ন সোধোঁ যে ব্ৰহ্মপুত্ৰ খনন কেলৈ নহ'ল, দুইপাৰে এক্সপ্ৰেছ হাইৱে কেলৈ নহ'ল, তেতিয়া তেখেতে ক'ব ভূপেন বৰা আমুক তাৰিখে বিজেপিলৈ আহিব। কথাটো আপোনালোকে মন কৰিব, এই মানুহজনে যোৱা বিধানসভা ইলেকশ্যনত কৈছিলে যে যিমান খিলঞ্জীয়া মানুহ আছে চৰকাৰী মাটিত বহি আছে চবকে ভূমি পত্ৰ দিয়া হ'ব, আপোনালোকে লিখি লওক বুলি কৈছিলে। এতিয়া আমি এটা ছাৰ্ভে কৰি আছোঁ, কিমান খিলঞ্জীয়া মানুহে ভূমি পত্ৰ পাবলৈ বাকী আছে এই ছাৰ্ভে লিষ্ট মই আপোনালোকক দি আছোঁ। তেখেতে কৈছিলে লিখি লওক, মই এতিয়া ভিডিঅ' দেখাম আপোনালোকক যে কিমান মানুহে চৰকাৰী মাটিত বহি আছে চবেই ভূমি পত্ৰ পাব, আৰু কিমানে পালে মই আপোনালোকক লিষ্টখন দিম। এতিয়ালৈকে ভূমিহীন লোকৰ সংখ্যা অকল জনজাতিসকলৰ মাজত মোৰ হাতত থকা তথ্যমতে 11 লাখমান পৰিয়াল আছে, 11 লাখমান পৰিয়াল আছে অকল জনজাতি, অকল জনজাতি ভূমিহীন, আৰু তেওঁলোকক ভূমিপুত্ৰ বুলি কোৱা হয়। যিসকলক অসমীয়া জাতিৰ ভূমিপুত্ৰ বুলি কোৱা হয় তেওঁলোকৰ মাজত লাখ লাখ ভূমিহীন আছে। সেই কথাটো যেতিয়া আপুনি উলিয়াব, সেইটোতো দলৰ সভাপতি হিচাপে, দলৰ নেতা হিচাপে মই উলিয়াব লাগিব। এতিয়া তেওঁ কৈ দিয়ে যে ভূপেন বৰাক লৈ চিন্তা কৰিব নালাগে, তেওঁ বিজেপিলৈ আহি আছে। মই আজি আপোনালোকক এষাৰ কথা, আজিৰ পাছত এই প্ৰশ্ন মই উত্তৰ নিদিওঁ। অসমৰ কোনো সংবাদ মাধ্যমক মই বিজেপিলৈ যাম নে নেযাম, মোক প্ৰশ্ন সোধাৰ আগতে মোক ক'ব লাগিব যে মই বিজেপিলৈ কিয় যাম, মই বিজেপিলৈ কিয় যাম, ইয়াৰ উত্তৰ মোক লাগিব। কিয় যাব লাগে, অসমৰ কোনটো কোনটো বিষয়ত মই পাল্টি মাৰিলে লাভ হ'ব, কোনটো কোনটো বিষয়ত মই দল বদলালে লাভ হ'ব? আৰু মই কবিতাটো গাই দিছোঁ আপোনালোকক যে MLA যদি মোৰ সপোন হ'লহেঁতেন, বিধানসভাই যদি মোৰ লক্ষ্য হ'লহেঁতেন, 14 চনৰ পাছত বহুতকেইটা ইলেকশ্যন পাৰ হৈ গ'ল, 14 চনত বিজেপি আহিছে, তাৰপাছত 4টা ইলেকশ্যন পাৰ হৈ গ'ল। আৰু মুখ্যমন্ত্ৰী যে কৈছে 2টা ছিট, আজি মই আপোনালোকক ঘোষণা কৰি থৈছোঁ, যদি দলে অনুমতি দিয়ে, দলে যদি মোক অনুমতি দিয়ে, মই 2026ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ইলেকশ্যন খেলিম। আৰু এইটো মই আগতেও কৈছোঁ, এইটো মই আগতেও এদিন জালুকবাৰীত ভাৰত জোৱা যাত্ৰা কৰোঁতে কৈছিলোঁ, মই খেলিম। মই সেনা নহয়, মই দলৰ সেনাপতি, কিন্তু মুখ্যমন্ত্ৰীয়ে জ্বলন্ত সমস্যাবিলাকৰ কথা যেতিয়া আমি কওঁ, অখিল গগৈ ডাঙৰীয়াই, ৰকিবুল হুছেইন ডাঙৰীয়াই, দেৱব্ৰত শইকীয়া ডাঙৰীয়াই, ঘাটোৱা ডাঙৰীয়াই যেতিয়া কথাবিলাক কয়, তেওঁ সেইটোৰ পৰা ফালৰি কাটি ইছ্যুটো ডাইভাৰ্ট কৰি বিৰোধীক পেংলাই কৰা আৰম্ভ কৰে। Do not forget to like, share and subscribe to the Assam Tribune.